আপোনালোকৰ ওচৰত যদি একোখনকৈ এ টি এম কাৰ্ড আছে তেনেহ'লে আপোনালোকে বৰ্তমান সময়ত আৰু কেইমাহমানৰ পাছত আপোনালোকে আৰু এ টি এমৰ ওচৰত গৈ লানি পাতি থাকিবলগীয়া নহ'বও পাৰে। আৰু সেইটো আপোনালোকৰ বাবে এটা সেৱা লৈ আহিছে, যিটো সেৱাৰ জৰিয়তে আপোনালোকে বৰ্তমান সময়ত আপোনালোকৰ যিখন এ টি এম কাৰ্ড আছে সেইখন আপোনালোকে এ টি এম মেচিনত নভৰালৈ আপোনালোকৰ কামখিনি হৈ যাব। আৰু সবিশেষ জানিব ভিডিঅ'টোৰ জৰিয়তে তেন্তে আৰম্ভ কৰক। ডিজিটেল ইণ্ডিয়া হোৱাৰ পাছৰে পৰাই মানুহৰ হাতত, প্ৰায় সংখ্যক মানুহৰ হাততে, যিসকলৰ হাতত আগতে বেংক একাউণ্ট নাছিল সেইসকলেও বৰ্তমান সময়ত বেংক একাউণ্ট খুলিবলৈ ধৰিলে। আৰু সেই যিবিলাক বেংকৰ একাউণ্ট আছে আৰু ইয়াৰ উপৰিও বিশেষকৈ চৰকাৰৰ ফালৰ পৰা জনধন যোজনাৰ লগতে জনধন যোজনাৰ জৰিয়তে বহুতেই একাউণ্ট খুলিলে। আৰু সেই একাউণ্টৰ বৃদ্ধিৰ বিপৰীতে কিন্তু এ টি এমসমূহ তেনেদৰে হোৱা নাই। আৰু তাৰ বাবে আচলতে গাঁৱৰ যিবিলাক মানুহ আছে সেইসকলে বহুত দূৰলৈ গৈ এ টি এমৰ পৰা পইচা উলিয়াবলৈ যাব লগা হয়। আৰু বৰ্তমান সময়ত ইয়াৰ উপৰিও যিবিলাক নতুনকৈ যদি এ টি এম ইনষ্টল কৰা হয় তাৰ যিটো মেনেজমেণ্ট খৰচ আছে সেইখিনিও বহুত বাঢ়ি যায়। গতিকে এইটোৰ বহুতো অসুবিধালৈ লক্ষ্য ৰাখি বৰ্তমান সময়ত এনেকুৱা এটা ব্যৱস্থা কৰিবলৈ গৈ আছে স্পাইচ ডিজিটেলৰ এটা শাখা গোট, যিটো গোটৰ নাম হৈছে স্পাইচ মনি। আৰু সেই স্পাইচ মনিয়ে বৰ্তমান সময়ত এই সেৱাটো আগবঢ়াবলৈ গৈ আছে। আৰু যিটো সেৱাৰ জৰিয়তে আপোনালোকে এতিয়া এ টি এমত যিবিলাক কাম কৰে, এ টি এম মেচিনত গৈ আপোনালোকে এ টি এম কাৰ্ডখনৰ জৰিয়তে আপোনালোকে যিখিনি কাম কৰে সকলোখিনি কাম আপোনালোকে কৰিব পাৰিব। এতিয়া ওচৰৰ যিখন গেলামালৰ দোকান আছে সেইখনত কৰিব পাৰিব। আৰু যদি আপোনালোকৰ সেই ওচৰৰ গেলামালৰ দোকানখনত সেইটো ব্যৱস্থা প্ৰতিষ্ঠা কৰা হয়, পইণ্টটো খোলা হয়, তেতিয়াহ'লে আপোনালোকে কৰিব পাৰিব এ টি এমত কৰা সকলোখিনি কাম, অৰ্থাৎ কেছ উলিওৱা, কেছ সোমোৱা বা উলিওৱা, কেছ ট্ৰেঞ্জেকশ্যন কৰা, ইয়াৰ উপৰিও আধাৰ টু আধাৰ ট্ৰান্সফাৰ কৰা, ইয়াৰ উপৰিও আপোনালোকৰ বেলেঞ্চটো চেক কৰা, সকলোখিনি কৰিব পাৰিব এটা মেচিনৰ জৰিয়তে, যিটো মেচিন আপোনালোকৰ ওচৰৰ গেলামালৰ দোকানখনত থাকিব। আৰু সেই যিটো মেচিন আছে সেইটো মেচিনৰ জৰিয়তে আপোনালোকে কিন্তু কোনো আচলতে বাহিৰলৈ বা আপোনালোকৰ যদি এ টি এম মেচিনটো দূৰত আছে তেন্তে তালৈ যাবলৈ কোনো দৰকাৰ নাই। আৰু এই ব্যৱস্থাটো বৰ্তমান সময়ত 2 লাখ চেণ্টাৰ অৰ্থাৎ 2 লাখ পইণ্ট মুকলি কৰা হৈছে। আৰু সেই 2 লাখ পইণ্টৰ ওচৰত যদি আপোনালোকৰ এৰিয়াটো পৰিছে তেন্তে আপোনালোকেও সেই যিটো আচলতে সুবিধা লাভ কৰিব পাৰিব। আৰু ইয়াৰ উপৰিও পাছলৈ এইটো আচলতে সমগ্ৰ ভাৰততে কৰিব। আৰু এই যিটো সুবিধা আছে সেই সুবিধাটো আহিলে আপোনালোকৰ কেনেকুৱা লাগিলে তলৰ কমেণ্টত জনাব, যদি আপোনালোকৰ ওচৰৰ গেলামালৰ দোকানখনতো যদি এনেকুৱা কৰিব পাৰে। আৰু যদি আপডেটটো পাই ভাল লাগিলে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ'ৰ বাবে। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম, বাই বাই।